লোকসভা নিৰ্বাচন আপোনাৰ ফালৰ পৰা কি বিষয়ত আমি জানিব বিচাৰিছোঁ, এই বিষয়ে আপুনি জানিব? প্ৰথম কথাটো হ'ল, বৰ্তমান আজিলৈকে কাৰ্বি আংলং আৰু ডিমা হাছাওৰ যিটো ৰাজনৈতিক পৰিৱেশ, সেই পৰিৱেশে কয় যে এইবাৰ লোকসভা ইলেকশ্যন বিজেপিৰ প্ৰাৰ্থী তথা মই প্ৰাৰ্থিত্ব লাভ কৰিছোঁ, ইয়াত কোনে মানে কম্পিট কৰিব বুলি মই ভবা নাই। সহজভাৱে ওলাই যাম, আমি চিন্তা কৰিছোঁ যে জিকাৰ মাৰ্জিন কিমান উঠাব পাৰে, সেইটোৰ কাৰণে বিজেপিৰ কৰ্মীসকলে দিনে ৰাতি কাম কৰি আছে, টিং কাৰ্বি আংলং কাম কৰি আছে, এম এল এ ডাঙৰীয়াবিলাক কাম কৰি আছে, চি এম ই এমসকলে দিনে ৰাতি কাম কৰি আছে। গতিকে জিকাটো সহজ, কিন্তু জিকা অকল জিকিলে নহয়, আমি হিষ্ট্ৰীৰ এটা অভিলেখ মানে আমি গঢ়িবৰ কাৰণে আমি পূৰা সাজু হৈ আছোঁ। মানে জিকাৰ পাৰ্চেণ্টেজটো আমি বিচাৰিছোঁ, ধৰি লওক এটা ফাইভ লাখ যদি ফৰ এক্সাম্পল ফাইভ লাখ যদি পূৰ হয় চাৰি লাখটো খাটাং, কিন্তু চাৰি লাখ ওপৰতো আমি যাব বিচাৰিছোঁ। পাঁচ লাখ যদি পূৰ হয় এইবাৰ লোকসভা ডিমা হাছাও কাৰ্বি আংলং ৱেষ্ট কাৰ্বি আংলং টোটেল যদি ভোটাৰ যদি কাষ্টিং হয় ফাইভ লাখ, আউট অফ ফাইভ লাখ উইল গেট ফ'ৰ লাখ। কিন্তু এতিয়া আমাৰ আমাৰ মানে এটা কিছুমান কৌশল লৈছোঁ, আমি ভাৰতীয় জনতা পাৰ্টি আমাৰ টিম কাৰ্বি আংলং চি এম আৰু এম এল এ পাঁচজন আছে, আমি সকলোৱে আকৌ এটা কৌশল লৈছোঁ যাতে চাৰি লাখৰ পৰা ওপৰত আৰু যাব পাৰে, সেইটো কাৰণে আমি